ৰাতিপুৱা 10:30-11টা বজাত আপোনালোকে কেনেকৈ ট্ৰেড কৰিব? আই এম চিয়'ৰ আপোনালোকৰ মাজত এনেকুৱা কিছুমান ট্ৰেডাৰ আছে যোনে হয়তো চাকৰি কৰে বা ব্যৱসায় কৰে ৰাতিপুৱা 9টা বজাত টাইম উলিয়াব নোৱাৰে। তেওঁলোকৰ কাৰণে মই এটা আজি বিৰাট ধুনীয়া ষ্ট্ৰেটেজি লৈ আহিছোঁ। সেইটো ষ্ট্ৰেটেজি কেনেকৈ ইমপ্লিমেণ্ট কৰিব লাগিব মই সবিশেষ আলোচনা কৰিম। ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'ব। আজি আপুনি নতুন এটা ষ্ট্ৰেটেজি শিকিব, গতিকে স্কিপ নকৰিব, কাৰণ মই মাজে মাজে কিছুমান ইনফৰ্মেটিভ কথাও কৈ যাম, গতিকে স্কিপ নকৰাকৈ লাষ্টলৈকে চাই থাকিব। চ' ফ্ৰেণ্ডছ, মোৰ নাম ডক্টৰ ৰাজীৱ এলবি ৰয়। যদি ফাৰ্ষ্ট টাইম আমাৰ চেনেলটো ভিজিট কৰি আছে আপডেটছ আছামিজ বাই ৰাজীৱ এলবি, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ইয়াতে আমি ট্ৰেডিং, ইনভেষ্টমেণ্ট, মিউচুৱেল ফাণ্ডৰ ওপৰতে ভিডিঅ' বনাওঁ। চ' ছাবস্ক্ৰাইব কৰি পেলাই বেল আইকনটো দবাই দিব। বলক তেতিয়াহ'লে সময় নষ্ট নকৰোঁ, আমি চিধা ষ্ট্ৰেটেজিটো জানি লওঁ। ষ্ট্ৰেটেজিটো কি হ'ব? এইটো এটা ইণ্ডিকেটৰ বেছ ষ্ট্ৰেটেজি হ'ব। আপোনালোকে হয়তো গমেই পায়, ষ্ট্ৰেটেজি হয় আপুনি ইণ্ডিকেটৰ বেছ ষ্ট্ৰেটেজি এপ্লাই কৰিব পাৰে, নহ'লে প্ৰাইজ একশ্যন। প্ৰাইজ একশ্যনটো বিৰাটেই ভাল, কিন্তু কিছুমান ইণ্ডিকেটৰ বিৰাট ধুনীয়া ৰিজাল্ট দিয়ে। চ' আজি আমি এটা ইণ্ডিকেটৰ বেছ ষ্ট্ৰেটেজি আলোচনা কৰিম, আৰু এইটো ষ্ট্ৰেটেজি বিশেষকৈ আপুনি 10:30, 11টা, 11:30 বা 12টা বজাত এপ্লাই কৰিব পাৰিব। চৰি দেই, আপোনালোকে হয়তো ভাবি আছে ছাৰে আজি কিয় ডিঙিত মাফলাৰ চাফলাৰ লগাইছে। একচুৱেলি মোৰ অলপমান চৰ্দি কাহ ভাৱ হৈ আছে, তেনেকুৱা ফিল কৰি আছোঁ। গতিকে মই বোলো ভিডিঅ'টো বনাবই লাগিব, অলপমান প্ৰটেকশ্যন লোৱা যাওক বাৰু। আচ্ছা, যিয়ে নহওক, আজি আমি যোনটো ষ্ট্ৰেটেজি আলোচনা কৰিম সেইটো হ'ল ছুপাৰ ট্ৰেণ্ড বেছ ষ্ট্ৰেটেজি। ছুপাৰ ট্ৰেণ্ডৰ ষ্ট্ৰেটেজিটো আপোনালোকে নিশ্চয় জানে কেনেকৈ ট্ৰেড ল'ব লাগে। যেতিয়া ছুপাৰ ট্ৰেণ্ডে কালাৰটো চেঞ্জ কৰে, এতিয়া গ্ৰীণ হৈ আছে মানে এইটো আপ ট্ৰেণ্ডত আছে, নহয়নে? চ' গ্ৰীণৰ পৰা যেতিয়া ৰেডলৈ কনভাৰ্ট হ'ব, তেতিয়া তাৰমানে ট্ৰেণ্ডটো চেঞ্জ হ'ব, নহয়নে? ট্ৰেণ্ড ৰিভাৰ্চেল বুলি কোৱা হয়। চ' যেতিয়া ৰেড হ'ব তেতিয়া তাত আমি চেল পজিশ্যন বনাম বা শ্বৰ্ট পজিশ্যন বনাম, আৰু যদি ৰেডৰ পৰা গ্ৰীণ হৈ যায় তেতিয়া তাত আমি লং পজিশ্যন বা বাই কৰিম, নহয়নে? কিন্তু ইয়াতে এটা কেচ আছে। আমি এনেকুৱা ধৰণৰ ষ্ট্ৰেটেজি আজি নবনাওঁ। আজিৰ যোনটো ষ্ট্ৰেটেজি হ'ব এইটো কোৱা হয় ছুপাৰ ট্ৰেণ্ড পুলবেক ষ্ট্ৰেটেজি। ঠিক আছে, এনেতো কালাৰ চেঞ্জ হ'লে আমি পজিশ্যন বনাব লাগে, সেইটো চবেই জানে। কিন্তু আজি যোনটো ষ্ট্ৰেটেজি আলোচনা কৰিম ইয়াক কোৱা হ'ব পুলবেক। মাৰ্কেট আপোনালোকে জানে যেতিয়া আপ ট্ৰেণ্ডত থাকে তেতিয়া এনেকৈ যায়, তাৰপিছত অলপমান কাৰেকশ্যন দেখায়, তাৰপিছত এগেইন ওপৰলৈ যায়, কাৰেকশ্যন দেখায়, এগেইন ওপৰলৈ যায়। ঠিক আছে, চ' এইটো অভাৰঅল কিন্তু আপ ট্ৰেণ্ডতে আছে। কিন্তু অলপ দূৰ যোৱাৰ পিছত কেতিয়াও মাৰ্কেট এনেকুৱা ষ্ট্ৰেইট লাইনত মুভ নকৰে, সেইটোতো গমেই পায়। অলপমান এনেকৈ কাৰেকশ্যন দেখায়। কাৰেকশ্যন দেখুৱাৰ পিছত এগেইন যেতিয়া ওপৰলৈ যায় তেতিয়াহে বাই কৰিব লাগে। ডেট ইজ দ্য একচুৱেল ষ্ট্ৰেটেজি। ঠিক আছে, চ' এইখিনি পৰ্চনক কোৱা হয় কাৰেকশ্যন বা পুলবেক। বা ডাউন ট্ৰেণ্ডত থাকোঁতে কেতিয়াও এনেকৈ একেৰাহে নপৰে মাৰ্কেটটো, অলপমান তললৈ আহিব, দেন এগেইন পুলবেক দেখাব, এগেইন তললৈ আহিব, এগেইন পুলবেক দেখাব, এগেইন তললৈ আহিব। ঠিক আছে, অভাৰঅল ট্ৰেণ্ড ইজ ডাউন ট্ৰেণ্ড, বাট অলপ দূৰ অহাৰ পিছত এগেইন ই পুলবেক দেখায়। পুলবেক দেখাৰ পিছত অলপ ওপৰত ই ৰেজিষ্টেঞ্চ ফেচ কৰিব, ফেচ কৰি পেলাই যেতিয়া এগেইন তললৈ আহিব তেতিয়া আমি এণ্ট্ৰি কৰিম। কিন্তু আপুনিতো নাজানে কোনখিনি লেভেলৰ পৰা ই উভতি আহিব। চ' তাৰ কাৰণে আমি এটা ইণ্ডিকেটৰ ইউজ কৰিব লাগিব, সেইটো কোৱা হয় ছুপাৰ ট্ৰেণ্ড ইণ্ডিকেটৰ। আপুনি বেলেগ ইণ্ডিকেটৰ ইউজ কৰিব পাৰে, বাট ছুপাৰ ট্ৰেণ্ড ইণ্ডিকেটৰ বিৰাটেই ধুনীয়া ৰিজাল্ট দিয়ে। আচ্ছা, এইখিনিতে মই এটা কথা ক'ব বিচাৰিম। চ' কেইদিনমান আগতে মই এখন কিতাপ উলিয়াইছিলোঁ, কিতাপখনৰ নাম হৈছে জীৱিকাৰ বাবে ইণ্টাৰডে ট্ৰেডিং। এইখন ইণ্টাৰডে ট্ৰেডিঙৰে কিতাপ হয়, মই অসমীয়াত লিখিছোঁ। একচুৱেলি এইখন ইংৰাজী কিতাপ, মোৰে ইংৰাজী কিতাপ হয়। এইখনত মই একদম পিকচাৰ লৈ পেলাই, একচুৱেল চাৰ্টৰ পিকচাৰ লৈ পেলাই দেখাইছোঁ কোনটো লেভেলত আপুনি এণ্ট্ৰি কৰিব লাগিব, ক'ত আপুনি ষ্টপ লছ লগাব লাগিব, আৰু টাৰ্গেট আপুনি ক'ত ছেট কৰিব লাগিব। ঠিক আছে, আৰু অসমীয়া ভাষাত লিখিছোঁ, আপোনালোকে নিশ্চয় ভাল পাব। চ' এইখন কিতাপ যদি ল'ব বিচাৰে, চ' মোৰ ৱেবছাইটটো আহিব www.rajivelb.co.in। ইয়াতে আহি পেলাই ডিজিটেল প্ৰডাক্টত আহিব। ঠিক আছে, ওপৰতে পাব। মোবাইলত যদি চাই ওপৰত 3টা এনেকুৱা লাইন দেখা পাব না, 3ডাল। চ'
সো ইয়াতে ক্লিক কৰিলে ডিজিটেল প্ৰডাক্ট বুলি অপশ্যনটো আহিব ইয়াতে আহি পেলাই আপুনি এইখন কিতাপ ল'ব পাৰিব সো 199 হয় প্ৰাইচ সো বহুতে কমপ্লেইন কৰিছে একচুয়ালি কিতাপখন পাবলিশ হোৱাৰ লগে লগে বহুত ভাল ডিমান্ড আহিছে মোৰ দেন 150 কপি অলৰেডি সেল হৈ গৈছে এসপ্তাহ 10 দিন মান হ'ল পাবলিশ হোৱা সো কিতাপখন ডেফিনেটলি ভাল পাব সো এনেকে ল'ব পাৰিব কিন্তু হা লোৱাৰ আগতে আপুনি কি কৰিব আগে লগইন কৰি ল'ব ঠিক আছে কাৰণ বাই চান্স আপুনি যদি বিচাৰি নাপায় তেতিয়া হলে আপোনাৰ লগইন আইডিটো যেতিয়া থাকিব আপোনাৰ যোনটো ৰেজিষ্টাৰ্ড ইমেইল আইডি হেতু দি পেলাই যেতিয়া লগইন কৰিব আহি পেলাই এগেইন ডিজিটেল প্ৰডাক্টত আহিব ইয়াতে আহি পেলাই আপুনি ডাউনলোড অপশ্যনটো তেতিয়া দেখা পাব ঠিক আছে গতিকে আগে লগইন কৰি ল'ব তাৰ পিছত পাৰচেজ কৰিব ঠিক আছে আৰু যদি আপুনি ভিডিও ফৰ্মত শিকিব বিচাৰিছে ইন্টাৰডে ট্ৰেডিং তেতিয়া হলে ইয়াতে আহি পেলাই কোৰ্সেছত আহিব কোৰ্সেছত আহাৰ পিছত জীৱিকাৰ বাবে ইন্টাৰডে ট্ৰেডিং এটা মোৰ কোৰ্সে আছে এটো ভিডিও লেকচাৰ হয় এইটো কোৰ্স জীৱিকাৰ বাবে ইন্টাৰডে ট্ৰেডিং ইয়াতে 10টা স্ট্ৰ্যাটেজি আছে ইয়াতো মই একদম ৰিয়েল পিকচাৰ দি পেলাই দেখাইছো কিন্তু হা এটা গুড নিউজ এই কোৰ্সটোত এইটো কোৰ্স বুলিয়ে ন সকলোবোৰ পাঠ্যক্ৰমতে এতিয়া নতুন বছৰৰ অফাৰ চলি আছে নিউ ইয়াৰ 25 এই কুপন কোডটো দিব লাগিব আপুনি 40% ডিসকাউন্ট এটা পাই যাব ঠিক আছে গতিকে ইয়াৰ লিংক মই তলত দি দিম পিন কমেন্টত দি দিম বা ডেসক্ৰিপচনতো পাব যদি কোনোবা হসাকে উৎসুক লবলে তেতিয়া হলে মোৰ মতে এইটো সুবিধা গ্ৰহণ কৰিবলৈ আচ্ছা যিয়ে নক এতিয়া বহুত লেকচাৰ মাৰিলো মেইন স্ট্ৰ্যাটেজিটো আলোচনা কৰো সুপাৰ ট্ৰেন্ড পুলবেক স্ট্ৰ্যাটেজি সো আপোনালোকে কি কৰিব যেতিয়া আহে আৰু মাৰ্কেটত 10:30 বজাত 11টা বজাত বা 11:30টাত আহি পেলাই আপুনি এনএসি ওয়েবসাইটত আহিব বা জোৰে পৰা পায় আৰু মেইনলি আপোনাক মোমেন্টাম লাগিব নহয়নে ইন্টাৰডে ট্ৰেডিংৰ মোমেন্টাম নহলে কাম নাই সো মোমেন্টামৰ কাৰণে আপুনি কি কৰিব এনএসি ওয়েবসাইটত আহিব ইয়াতে আহি পেলাই মাৰ্কেট ডাটা এইবিলাকতো গমে পাই চাগে আহি পেলাই স্ন্যাপশট মার্কেট স্ন্যাপশট মই প্ৰায় এইটো স্ক্যানাৰ ইউজ কৰো গতিকে আপোনালোকে গমে পায় ইয়াতে আহি পেলাই চাব গেইনাৰ আৰু লুজাৰ ঠিক আছে যেনেকে আজি গেইনাৰত এতিয়া আছে জেএসডব্লিউ ষ্টিল 2% শ্ৰীৰাম ফাইনান্স 2% এট লিষ্ট 2% মুভমেন্ট দেখাব লাগিব ঠিক আছে গেইনাৰে হওক বা লুজাৰে হওক লুজাৰটো আজি নাই গতিকে গেইনাৰতে চাব যেনেকে জেএসডব্লিউ ষ্টিল সো জেএসডব্লিউ ষ্টিলৰ আমি চাৰ্টটো এবাৰ খুলি চাওঁ জেএসডব্লিউ ষ্টিল সো চাৰ্টখনত আমি চাব লাগিব কেনেকুৱা ধৰণৰ ষ্ট্ৰাকচাৰ ইয়াতে চাওক যদিও আজি টপ গেইনাৰ হৈ আছে কিন্তু ভলিউম দেখিছেনে ইয়াত ভলিউম আছে আজি ভলিউম কিন্তু একেবাৰে নাই এইখিনি ভলিউম নাচাব এইখিনি কালিৰ ভলিউম আজি চাওক কালিৰ তুলনাত আজি ভলিউম নাই গতিকে এইবিলাক ষ্টক চাই লাভ নাই ঠিক আছে আপুনি ট্ৰেন্ডিং ষ্টক চাব লাগিব গেইনাৰে হওক লুজাৰে হওক কিন্তু ভলিউম থাকিব লাগিব ঠিক আছে তেতিয়াহে হেতু ষ্টকত আপুনি ট্ৰেড কৰিব পাৰে কেনেকে কৰিব লাগিব হেতু মই দেখাই আছো সো এইটো ষ্টকটো চাই লাভ নাই লুজাৰটো নাই সো একচুয়ালি মই এটা হিন্না ষ্টক ৰেডাৰত মোৰ ৰেডাৰত পৰিছিল হেতু ষ্টকত দেখাই দিও এমফেসিছৰ এইটো চাওক ষ্টকটো ৰাতিপুৱা যদিও গ্যাপ আপ ওপেন হৈছে ওপেন হৈ পেলা ওপৰত ই তিষ্টি থাকিব পৰা নাই বুজি পাইছে নে ওপৰত টিকিব পৰা নাই দেন ই কাৰেকশন দিয়া আৰম্ভ কৰিলে আৰু কাৰেকশন যেতিয়া দিছে তেতিয়া চাওক আপুনি তেতিয়া কিন্তু সুপাৰ ট্ৰেন্ড লগাব লাগিব ঠিক আছে সুপাৰ ট্ৰেন্ড ইয়াতে মই লগাই দিছো এইটো সুপাৰ ট্ৰেন্ড ইন্ডিকেটৰটো এইখিনি জায়গাত কিন্তু কালাৰটো চেঞ্জ কৰিলে মানে এইটো আপ ট্ৰেন্ডত আছিল এতিয়া কিন্তু ট্ৰেন্ড ৰিভাৰ্সেল হৈ গল ঠিক আছে সো ৰিভাৰ্সেল হল বুলিয়ে যে আমি ইয়াত এন্ট্ৰি কৰিম তেনেকুৱা নহয় কাৰণ আপনিতো এইখিনি সময়ত নাই এইখিনি 9টা 9:30 ভাগত আপনি নাই আপনি দেৰিকে আহিছে কিন্তু দেৰিকে আহি পেলাই দেখিছে এইটো লুজাৰ হৈ আছে কাৰণ আপনি যদি চাই মই ইয়াতে দেখাই দিও আপনি ধৰি লওক 11টা মান বজাত বা 10:30 মান বজাত আহিছে এইখিনিতে কোবাত আহিছে ঠিক আছে সো ইয়াৰ হাইৰ পৰা ইয়ালৈকে চাওক কিমানখিনি কাৰেকশন দেখাইছে 5% তাৰমানে এইটো একদম পারফেক্ট ক্যান্ডিডেট সো কারেকশন দেখাইছে বুলি আপনি লগালগ এন্ট্রি নকৰিব কাৰণ কি কোন মুহূৰ্তত ই ৰিভাৰ্সেল দেখায় এগেইন মানে ওপৰলে যায় পুলবেক দেখায় বা অলপমান আপ ট্ৰেন্ডত গুচি যায় হেতুটো গম নাপায় গতিকে আপনি সেফ খেলিব লাগিব
তাৰ কাৰণে কি কৰিব আপুনি যেতিয়া এনেকে পৰি থাকে ন তেতিয়া কেতিয়াও ট্ৰেড ইনিশিয়েট নকৰিব যেতিয়ালৈকে এনেকুৱা পুলবেক নেদেখা তেতিয়ালৈকে আপুনি তাত নুসুমাব বুজি পাইছে নহয় সো এতিয়া চাওক পুলবেক দেখাইছে পুলবেক দেখাই পেলাই আপুনি এতিয়া হয়তো ভাবিব পাৰে ইয়াৰ পৰা ষ্টকটো এনেকে এনেকে নামি আছে কোনখিনি জায়গাত গৈ পেলাই এনেকে বাউন্স কৰিব ইয়াৰ পৰা বাউন্স কৰিব নে আৰু অলপ ওপৰত গৈ বাউন্স কৰিব নে আৰু ওপৰত গৈ পেলাই তললে আহিব এটোতো না জানে তাৰ কাৰণে আপুনি সেই কাৰণে সুপাৰ ট্ৰেন্ড ইন্ডিকেটৰ সহায় ল'ব লাগিব বুজি পাইছে সো ইয়াতে চাওক সুপাৰ ট্ৰেন্ড ইন্ডিকেটৰ বিৰাট ধুনিয়াকে ই ৰেজিস্ট্যান্স এটা ফেস কৰিছে ঠিক আছে তাৰনে ইয়াৰ পৰা মোস্ট প্ৰবাবলি ই আৰু তললে আহিব ঠিক আছে সো এতিয়া কিমান তললে আহে হেতুটো না জানে বা ইয়াৰ পৰা বাউন্স কৰিব নে না হেতু না জানে ধৰি লওক আপুনি এনেকে চাই আছে বস্তুটো ঠিক আছে তো আপনি কি কৰিব যেতিয়া সুপাৰ ট্ৰেন্ডত ই স্ট্ৰাইক কৰিব তেতিয়া আপনি ট্ৰেড লবলৈ হাজু হওক ঠিক আছে প্ৰথমতে কি কৰিব যেতিয়া চাওক ইয়াতে এতিয়া সুপাৰ ট্ৰেন্ডত স্ট্ৰাইক কৰিছে এতিয়া ইয়াৰ পৰা ই ওপৰলে যাব নে আৰু তললে আহিব হেতুটো না জানে গতিকে এইখিনি জায়গাত আপনি এটা কাম কৰিব এই ক্যান্ডেলটো লো আছে যে গ্ৰীন ক্যান্ডেলটো এইখিনি জায়গাত আপনি এটা সেল অৰ্ডাৰ লগাব লাগিব শৰ্ট কৰিব লাগিব কাৰণ এই ডাউন ট্ৰেন্ডত আছে ঠিক আছে সেল কৰিলে কিন্তু এইখিনি মানত মানে কিমান 3000 around 55 মান হ'ব ঠিক আছে সো এইখিনি জায়গাত আপনি এটা শর্ট এন্ট্রি লগাই থৈ দিলে সেল অর্ডার লগাই থৈ দিলে কিন্তু অলপ পিছত দেখিছে নাই আমাৰ অৰ্ডাৰটো এক্সিকিউট হোৱা নাই কিন্তু ৰেড ক্যান্ডেল এটা ফর্ম হৈছে ইয়াতে চাওক আৰু এবাৰ গৈ পেলাই এইখিনি জায়গাত ই ৰেজিস্ট্যান্স ফেস কৰিছে ঠিক আছে তো আমি কি কৰিম এগেইন এতিয়া আমাৰ যোনটো এন্ট্ৰি আছে হেতু মডিফাই কৰি পেলাই এইটো ক্যান্ডেলৰ তলত লগাই দিম ঠিক আছে 3065 66 মানত আগতে 55 আছিল এতিয়া আমি 66 ত লগাই দিলো সো যেতিয়ালৈকে এনেকুৱা আপোনাৰ অৰ্ডাৰটো এক্সিকিউট নহয় তেতিয়ালৈকে আপুনি আপোনাৰ নিজৰ এন্ট্ৰি পইণ্টটো মডিফাই কৰি থাকিব সো চাওক নেক্সট ক্যান্ডেলতে আপোনাৰ এন্ট্ৰি হৈ গল তাৰ মানে ইয়াতে এতিয়া ৰেজিস্ট্যান্স ফেস কৰিছে ই আৰু তললে অহা চান্স আছে ঠিক আছে কিন্তু হোল্ড অন ৰেজিস্ট্যান্স ফেস কৰিছে বুলিয়ে যে ই আৰু ওপৰলে নাযাব তাৰ একো গ্যাৰান্টি নাই ৰেজিস্ট্যান্সটো ব্ৰেক কৰিব পাৰে নহয় নে মাৰ্কেটৰটো ভৰসা নাই গতিকে আপুনি তো ক্যাপিটেলৰ প্ৰটেকশন কৰিব লাগিব তাৰ কাৰণে ষ্টপ লস লগাব লাগিব সো ষ্টপ লস কোড লগাব লাগিব সুপাৰ ট্ৰেন্ডৰ ওপৰত যোনটো হাই বনাইছে ইয়াতে আপুনি এটা ষ্টপ লস লগাই দিব ঠিক আছে সো আপুনি ধৰি লওক 65 মানত এন্ট্ৰি কৰিলে ওপৰত এটা ষ্টপ লস মানে কিমান 85 মানত এইখিনি মানত এটা ষ্টপ লস লগাইলে 20 টকাৰ এটা ষ্টপ লস আৰু ঠিক আছে এতিয়া আপোনাৰ ৰিস্ক কিমান 20 টকা ন মই টাৰ্গেটৰ কথা কৈ আছো কেনেকৈ আপনি 1 নম্বৰ আৰু 2 নম্বৰ টাৰ্গেট সেট কৰিব সো আমাৰ যদি আপনি চ্যানেল ভিজিট কৰে চ্যানেল মানে আমাৰ টেলিগ্ৰাম চ্যানেল ইয়াতে মই ডেইলি যোনবিলাক কল দিও ইয়াতে ষ্টপ লস টাৰ্গেট সব দি দিও আৰু আমাৰ যোনটো প্ৰিমিয়াম চ্যানেল আছে মোৰ ষ্টুডেন্টৰ কাৰণে ইয়াতে মই একদম পুৰা চাৰ্ট দি পেলাই দেখাই দিও কোনখিনি জায়গাত আপনি ষ্টপ লস লগাব লাগিব এইখিনি এটু যেনেকে দিছো ইয়াতে এন্ট্ৰি ষ্টপ লস ইয়াত প্ৰথম টাৰ্গেট দ্বিতীয় টাৰ্গেট সো যিয়ে নহয় এনেকে আপনি টাৰ্গেটটো সেট কৰিব লাগিব ষ্টপ লস লগাব লাগিব সো প্ৰথম টাৰ্গেট আপনি 20 টকাত ৰাখিব কাৰণ প্ৰথম টাৰ্গেটটো হয়তো 1:1 হিচাপে ৰাখিলে বেছি ভাল 20 টকা ৰিস্ক লৈছে সো 20 টকাৰ আপনি টাৰ্গেট এটা লগাই দিয়ক সো 65 ৰ পৰা 55 লৈকে 20 55 to না 45 লৈকে ওকে এইখিনি মানত আপোনাৰ প্ৰথম টাৰ্গেট এচিভ হৈয়ে গল দেখিছে নে সো যেতিয়া প্ৰথম টাৰ্গেট এচিভ হ'ব তেতিয়া আপনি কি কৰিব ষ্টপ লসটো ইয়াতে পাৰ্শিয়াল প্ৰফিটটো বুক কৰিব 50% প্ৰফিট বুক কৰি ল'ব আধা ষ্টক বিক্ৰী কৰি দিব আৰু বাকিখিনি ষ্টকৰ কাৰণে ষ্টপ লসটো ব্ৰেক ইভেন পইণ্টত মানে যোনখিনিত আপনি কিনিছে 3065 ত সৰি কিনিছে তো নহয় ইয়াতে বিক্ৰী কৰিছে আচ্ছা বাইঙৰ ক্ষেত্ৰত কেনেকুৱা হ'ব এটো মই কৈ আছো সো যিয়ে নহয় ইয়াতে আপনি ষ্টপ লসটো মডিফাই কৰি দিব ব্ৰেক ইভেন পইণ্টত যিমানত কিনিছে বা বিক্ৰী কৰিছে হিমানত আপনি ষ্টপ লসটো লগাই দিলে এতিয়া দ্বিতীয় টাৰ্গেটটো 1:2 1:3 আপনি যোনটো ভাল পায় আৰু সেই হিচাপে লগাই দিব চাওক ই দিনটো আৰু ওপৰ যাব পৰা নাই দিনটো সুপাৰ ট্ৰেন্ডৰ তলতে আছিল
সো ইয়াতে যদি আপনি এন্ট্ৰি কৰিলে হয় বিৰাটে ধুনীয়া প্ৰফিট পালে হয় 3% 3.5%ৰ প্ৰফিট পালে হয় এদিনতে কি লাগে ইন্টাৰনেট ইমান বেছি নালাগে 1% প্ৰফিট ইজ সাফিচিয়েন্ট ঠিক আছে সো এইটো হল সেলিং স্ট্ৰ্যাটেজি এতিয়া বাইং স্ট্ৰ্যাটেজি কেনেকুৱা হ'ব যদি বাই কৰিব বিচাৰিছে বাই কৰিবলৈ হলে একে ফান্ডাটো ইয়াতে যেনেকে মই দেখাই দিওঁ এইখিনি জায়গাত দেখিছেনে ইয়াতে যেনিবা ভলিউমটো ইমান খাস নহয় মই জাস্ট বুজাইছো আৰু কেনেকে ট্ৰেড কৰিব ধৰি লওক ষ্টকটো এনেকে বিৰাট ধুনীয়া মোমেন্টাম দেখাইছে আপ ট্ৰেন্ডত আছে আৰু ইয়াতে ভলিউমো ভাল ঠিক আছে তো লগালগ এন্ট্ৰি নকৰিব যেতিয়ালৈকে ই কাৰেকশ্যন নেদেখায় কাৰেকশ্যন দেখাই পেলাই সুপাৰ ট্ৰেন্ডত আহিব লাগিব কেতিয়াবা সুপাৰ ট্ৰেন্ডত লাগিবও পাৰে কেতিয়াবা সুপাৰ ট্ৰেন্ডৰ অলপ ওপৰৰ পৰা বাউন্স কৰিব পাৰে সেইখিনি আপুনি এডজাস্ট কৰিব লাগিব মানে ইমান পিকচাৰ পাৰফেক্ট কেতিয়াও নাপায় অলপ ইফাল সিফাল হ'ব আৰু সো যেতিয়া সুপাৰ ট্ৰেন্ডত লাগিব বা ইয়াৰ ওচৰত আহি পেলাই বাউন্স কৰিব তেতিয়া আপুনি এন্ট্ৰি কৰি দিব ঠিক আছে তেতিয়া আপুনি লং এন্ট্ৰি কৰিব লাগিব কাৰণ এইটো সুপাৰ ট্ৰেন্ড এতিয়া গ্ৰীন হৈ আছে নহয় নে সো গ্ৰীন হলে বাই কৰিব লাগে আৰু ৰেড হলে সেল কৰিব লাগে সো এইটো স্ট্ৰ্যাটেজি কোৱা হয় সুপাৰ ট্ৰেন্ড পুলবেক স্ট্ৰ্যাটেজি সো এনেকুৱা ধৰণৰ স্ট্ৰ্যাটেজিয়ে মই এই কোৰ্সটোতো আলোচনা কৰিছো প্লাস এই কিতাপখনতো আলোচনা কৰিছো যিয়ে নহয় আৰু মই বেছি ইয়াৰ প্ৰমোশন নকৰো নহলে ভাবিব ছাৰে খালি নিজৰ প্ৰডাক্ট বিলাকে প্ৰমোশন কৰি থাকে একচুয়ালি মই কি কৰো নকৰো হেতু ইমান ভাবিব নালাগে আপোনালোকৰ যদি সুবিধা আপোনালোকৰ যদি কাৰণে বস্তুটো লাভৱান হয় তেতিয়া হলে মোৰ মতে বেলেগৰ কি লাভ হয় লস হয় হেতু নাচাই পেলাই নিজৰ লাভৰ কথাটো ভাবিব লাগে ঠিক আছে যিয়ে নহয় ভিডিওটো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জয় আই অসম